খাবলৈ মন নাযাওঁ মন নাযাওঁ চৰকাৰ পৰা খুজিছোঁ দাদা অৰ্ডাৰটো এৰি দিয়া অসুবিধা আছে দে এৰি নিদিলে অসুবিধা আছে নহয় এতিয়া ছোৱালীজনী পেটৰ বিষত থাকিব পৰা নাই কান্দা একোটা হৈ আছে ছোৱালীজনী চকা পানী বুলিও পইচা 10 টকা এটা নোহোৱা হৈছে কিবা নিজৰ মতে কঠোৰ হৈছে হেমন্ত বিশ্ব শৰ্মা তেন্তে আমাকো গৰ্ভৱতী মহিলা সবাকো লৈ যাওক তেওঁ পুহি থাককে বোৱাৰীজনী ছমাহ মোৰতো নিও পায় আজি ঘৰতে সন্তান ভাল হ'লে ভালেই আজি যদি কিবা এটা হয় তেতিয়া মই ক'লৈ নিম আজি আমি উপস্থিত হৈছোঁ বিশ্বনাথ চাৰিআলিত যিহেতু সকলোৱে জানে অসমৰ ভিতৰত বাল্য বিবাহৰ বাবে গ্ৰেপ্তাৰ কৰা সৰ্বাধিক সংখ্যা বিশ্বনাথ চাৰিআলিত তেওঁলোকে কিয় এই কম বয়সতে বিয়া পাতিলে বাল্য বিবাহক এক অপৰাধ বুলি জনাৰ পিছতো কিয় এই পথ বাছি ল'লে কিয় সংসাৰ ইমান কম বয়সতে কৰিলে এই সকলোবোৰ প্ৰশ্নৰ উত্তৰ বিচাৰিয়ে আজি মই ইষ্টমজৰ তৰফৰ পৰা ৰাজকিশোৰে আৰু মোৰ সতীৰ্থ সাংবাদিক নিতুঞ্জয় বৰা আহিছোঁ বিশ্বনাথলৈ এই ভিডিঅ'টো শ্বুট কৰাৰ সময়ত বিশ্বনাথেই বাল্য বিবাহত লিপ্ত হোৱাৰ অপৰাধত গ্ৰেপ্তাৰৰ সংখ্যাৰে শীৰ্ষত আছিল এক কৰুণ পৰিৱেশৰ মাজেৰে আহি আমি এই ঘৰটোত উপস্থিত হৈছিলোঁ বিভিন্ন প্ৰশ্নৰে বিব্ৰত হৈ পৰা এই 17 বছৰীয়া ছোৱালীজনীৰ গৰ্ভত এটি 9 মহীয়া সন্তান আমাৰ এই গ্ৰাউণ্ড জিৰ' ৰিপৰ্টিং কৰিবলৈ যোৱাৰ সময়ত সেই নাবালিকাগৰাকীক বুজাই দিবলগীয়া হৈছিল যে আমি সংবাদ মাধ্যমৰহে কৰ্মী কোনো চৰকাৰী মানুহ নহয় তাইক কেমেৰাৰ সন্মুখলৈ অনাৰ পূৰ্বে কিমানবাৰ যে আমাক কাটৰ অনুৰোধ জনালে দাদা আপোনালোকে মোৰ মানুহজনক ঘূৰাই আনি দিয়ক ভাৰতত বাল্য বিবাহ প্ৰতিৰোধ আইন 1929 চনতে প্ৰৱৰ্তন হৈছিল পৰৱৰ্তী পৰ্যায়ত ইয়াৰ সংশোধন চলি থাকিল আৰু একেবাৰে শেহতীয়া বাল্য বিবাহ প্ৰতিৰোধ আইনখন হৈছে 2006 চনৰ 1956 চনত প্ৰৱৰ্তন হৈছিল হিন্দু বিবাহ আইন য'ত দৰাৰ বয়স 21 আৰু ছোৱালীৰ 18 বছৰৰ কম হ'ব নোৱাৰিব ভাৰতীয় খ্ৰীষ্টিয়ানসকলৰ বিবাহ আইনতো বয়সৰ সীমা একেটাই মুছলমানৰ বিবাহ আইনমতে 15 বছৰ সম্পূৰ্ণ হ'লেই বিবাহযোগ্য বুলি ধৰা হয় সেইমতে সংবিধানৰ 10 নং অনুচ্ছেদে বিবাহৰ ক্ষেত্ৰত যাৱতীয় বিধি বিধান মানি চলিবলৈ ৰাজ্য চৰকাৰসমূহক কৰ্তৃত্ব দিছে গতিকে সেই আইন উলংঘা কৰি যদি বাল্য বিবাহ চলি আছিল তাৰ বাবে আইন ৰক্ষক চৰকাৰ বা প্ৰশাসন যন্ত্ৰ জগৰীয়া নহয়নে নাম তাইৰ অনিতা দাস অসমত এতিয়া বাল্য বিবাহৰ বিৰুদ্ধে যি অভিযান চলিছে সেই অভিযানতে অল্পী দাসৰো স্বামী মাধৱ দাসক গ্ৰেপ্তাৰ কৰা হৈছে মাধৱ এতিয়া হেনো অবৈধ স্বামী নামে পৰিচিত মাধৱক গ্ৰেপ্তাৰ কৰাৰ দিনটোৰ পৰাই কম বয়সতে বিবাহত বহা ভুলটো যে কিমান ডাঙৰ আছিল সেই কথা বুজি পালে তাই বৰ্তমান মাতৃঘৰলৈ আহিছে মাতৃয়ে কথাবোৰ কোৱাৰ আগতে উচুপি উঠিছে তেওঁলোকৰ খাবলৈও চাউল নাই পূৰ্বৰে পৰা কেনেবাকৈ দুসাজ খাবলৈ পোৱা ঘৰটোত এতিয়া যে বিয়া হৈ যোৱা ছোৱালীজনীও ঘূৰি আহিল দিনবোৰচোন আৰুহে বেয়া হ'ল এইবোৰ কথা কেমেৰাৰ আগত ক'বলৈ হয়তো অসহজ হ'ল কিন্তু তাৰ মাতৃয়ে এইবোৰ আমাক কৈ গ'ল ছোৱালীজনীও অকপতে কৈ গৈছিল কম বয়সতে কিয় বিবাহ পাশত আবদ্ধ হৈছিল সিহঁত বিয়া হৈছিলোঁ বহাগ মাঘত 2022 চনত কৈছিলে তাৰপিছত এনেকুৱা মা অসুখীয়া মানুহ তাৰপিছত মোৰ ঘৰ বাই ভনীৰ ল'ৰালৈবোৰ এতিয়া ভাতকেইটা বনাব দেউতাও নোৱাৰে এতিয়া হাতৰ পৰা তাৰপিছত মই নিজে বনাওঁ খুৱাওঁ তাৰপিছত আৰু মাহঁতে নোৱাৰে যে সেইটাৰ পৰা তাৰপিছত মোক মাতিলে তাৰপিছত ভাল হৈছে বা ভাল পাবলৈ তাৰপিছত তাৰপিছত মোক কৈছে পলা হাঁহ যেতিয়া তাৰপিছত মই ক'লোঁ মন্দিৰটো চলাই হাঁহ তেতিয়া মই পলাম তাৰপিছতে সেইবুলি কৈছিলোঁ পঢ়ি আছিলোঁ 8ৰলৈকে পঢ়িছিলোঁ
জাতীয় শহীদ। তাৰপিছত মাহঁত গৈছিলে আনিবলৈ, তাৰপিছত মই তাৰপিছত ক'লো মা বোলে মোক নানিব, তাৰপিছত মই নহ'লে তাতে মৰি যাম বুলি কৈছিলোঁ। স্বামী এৰিব নোৱাৰিলোঁ, মই তাতে মৰিম বুলি কৈছিলোঁ। তাইক কৈ গ'ল আৰক্ষীয়ে তাইৰ স্বামীক গ্ৰেপ্তাৰ কৰা সেই নিশাটোৰ কথা, কৈ গ'ল তাইৰ জীৱন হঠাতে সলনি হৈ যোৱা সেই নিশাটোৰ কথা, লগতে চৰকাৰক অনুৰোধ স্বামীক ঘূৰাই দিয়ক। ৰাতি তাৰপিছত ভাতকেইটা খাই লৈ পিছত মোৰ গাটো বৰ বিষ হৈছে, তাৰপিছত ভাতকেইটা সোনকালে বনাই দিলোঁ, তাৰপিছত ভাতকেইটা বনাই দিলোঁ খাই লৈ, তাৰপিছত খাই লৈ পিছত বোলে তেতিয়া খাই লৈ শুই আছিলে, তাৰপিছত পুলিচ গৈছিলে, তাৰপিছত ৰাতি মানে 11টা বজাত গৈছিলে, তাৰপিছত তাৰপিছত মাধৱক মাতিছে, অঁ মাধৱ এফালে আহ বুলি বুলি কৈছে, তেতিয়া মাকে ক'লে তাৰপিছতে হেৰি কৰিলে নহয়, তেতিয়া পাছত চাংগুলি সোমাইছিলে ভয়তে, মানে মাকে ক'লে পুলিচ আহিছে বুলি ক'লে সি চাংগুলি সোমালে, তাৰপিছত পুলিচে মাতিলে এফালে আহ মানে তোমাৰ কেছ এটা আছে বোলে আহ বোলে এই চাৰহঁতে বোলে হেৰি কৰিছে, তাৰপিছত দুগাৰী আহিছিলে, তাৰপিছত অহাৰ পিছত তাৰপিছত মাধৱে ভৰিতে মানে পলালে, তাৰপিছত ভৰিতে চাৰহঁতে মাতিলে, তাৰপিছত বোলে আহ আহ বুলি কৈছে, তেতিয়া মাধৱ ওলাই আহিলে, তাৰপিছত বোলে কৈছে ব'লা বোলে থানালৈ যাবা বোলে, তাৰপিছত ময়ো ক'লোঁ বোলো ময়ো যাওঁ দিয়ক, তাৰপিছত চাৰহঁতে ক'লে বোলে নালাগে তুমি যাবলৈ বোলে ৰাতিপুৱা বোলে তোমাৰ বোলে কাগজ পত্ৰখিনি চব লৈ যাব বুলি ক'লে, চব কাগজ পত্ৰ লৈ যাব বুলি কৈ তাৰপিছত ৰাতিপুৱা এৰি দিম বুলি এৰি নিদিলে, তাৰপিছত বোলে কৈছে তোমাৰ বোলে বয়স নে এৰি কম বুলি কৈছিলে, তাৰপিছত ঘৰ মানুহ গৈছিলে, তাৰপিছত নিদিলে চাৰহঁতে, তাৰপিছত গৈছিলোঁ, তাৰপিছত নিদিলে, তাৰপিছত কাগজ পত্ৰ জন্ম হেৰিখিনি চব ল'লে, তাৰপিছত বয়সটো সুধিলে, তাৰপিছত কেইজনৰ বিয়া বিয়া কেতিয়া পাতিছে সেয়াও লৈছিলে, তাৰপিছত নিদিলে, তাৰপিছত মই কৈছিলোঁ, তাৰপিছত মোৰ বোলো আঠ মানে আঠমাহ হৈ আছে, তাৰপিছত হেৰি কৈছিলোঁ চাৰহঁতে বুজি নল'লে, চব কৈছিলে তাৰপিছত কৈ এই কোৰ্টলৈ যাব দিছে, তাৰপিছত তাৰপিছত আমাৰ এতিয়া পইচা নাই, এতিয়া কেনেকৈ যাম, এতিয়া গাড়ী ভেওটো নাই, হেৰি কৰিবলৈ আল্ট্ৰাচাউণ্ডো কৰিবলৈও পইচা নাই, পেটৰ বিষত কাৰণে আজমি নাই যে এতিয়া কি কৰিম, এতিয়া খাবলৈ খাবলৈ মন নাযায়, শুবলৈ মন নাযায়, চৰকাৰ পৰা খুজিছোঁ, তাৰপিছত মোৰ মতাটো এৰি দিয়ক, তাৰপিছত এৰি নিদিলে, চাৰহঁতে এৰি দিব লাগে। অল্পী দাসৰ মাতৃ এতিয়া দিশহাৰা, জোঁৱাই কাৰাগাৰত, ছোৱালী গৰ্ভৱতী অৱস্থাত ঘৰত, কেতিয়াবা মাহটোত দুই এটা কামহে তেওঁৰো স্বামীয়ে কৰিবলৈ পায়, তাকো দিন হাজিৰা। এনে অৱস্থাত এগৰাকী মাতৃয়ে জানো কিবা ক'ব বা কৰিব পাৰিব, কেৱল নিজৰ মনৰ দুখবোৰ চকুপানী হিচাপে বৈ যাবলৈ দিয়া নাই, কি জানিবা নিজৰ ছোৱালীজনীও হাৰি যায় তেওঁৰ চকুলো দেখি। মাধৱ দাসক ধৰি নহ'লে গম পোৱা নাই, এইবোৰ কাঠি মানে মাধৱ দাসৰ ঘৰলৈ মই জোঁৱাই ঘৰলৈ গ'লোঁগৈ, তাৰপৰা ছোৱালীয়ে কান্দি আছে বা বিয়নী কান্দি আছে, গোটেই মা দেউতা চবে কান্দি শিয়ালি জালি হৈ আছে, মই চব নাকান্দি বুলি একো নহয়, চুৰ ডকাইত কৰি জনা নহয় তোক, এনে নি চাকৰি এৰি দিব নহয়, কিবা ডকাইতি কেছ জনা কোনোবাই মাৰপিট কৰি জনা মাটি বাৰীৰ লগত কেছ মহাত্মা লগত নি চাকৰি আইনমতে নিচা আইনমতে কৈ এৰি দিব আৰু দুখীয়া মানুহ, মাধৱ দাসে হাজিৰে মাজিৰে কৰি খুৱাই থাকে, পোহপাল কৰি থাকে, মাইকী শুনিছে এতিয়া কিবা এটা তেল নিমখখন গোটাই দিয়ে, চাউল পান নিদিয়ে দিয়ে, সি নহ'লে ঘৰত একেবাৰে উপায়ে নাই, এতিয়া আমাৰতো একোৱে নাই, মতা মানে হাজিৰালৈ যায় 800 টকা পায়, এতিয়া ঘৰখন যেন তেনে চলিছোঁ আৰু, মই যোৱাই নিয়াৰ পাছদিনাখনে লৈ আহিছোঁ, লৈ আহিছোঁ, এতিয়া চলিবলৈ অসুবিধা আছে নহয়, এতিয়া ছোৱালীজনী পেটৰ বিষত থাকিব পৰা নাই, কান্দা একোটা হৈ আছে, এতিয়া ছোৱালীজনী চকা পানী বুলিও পইচা 10 টকা এটা নোহোৱা হৈছে, গাঁও বয়সত যাম বুলি ভাবিছোঁ, দৰখাস্তখন কৰিম বুলি যোৱাই কেৰি দিব বুলি ভাবিছোঁ, গাঁও বয়সলৈ যাবলৈ এতিয়া পইচা 10 টকা 20 টকাটো লাগিবই, এনেইতো কোনো চহীটো নিদিয়ে, এনেকুৱা উপায় নোহোৱা হৈ গৈছে, গাঁৱৰ হ'বলৈ অহা নাই বাৰু, আমি যাম বুলি ভাবিছোঁ বাৰু, যেন তেনে চৰকাৰ আনি দিব বা চাওঁ
কাকচন দিলে একেবাৰে অসুবিধা হৈ গৈছে একেবাৰে আৰু এতিয়া ছোৱালীজনী তাৰপৰা এনেকুৱা গাঁৱৰ ছোৱালী পেটৰ বিষত একেবাৰে অৱস্থাই নাই আৰু ৰাতি ৰাতি কান্দিছে দিনেও কান্দিছে মা বোলে গাটি বিষাইছে বোলে পেটটো বিষাই যাব আছে বোলো অভিযান আজিও চলিব কালিও চলি থাকিব আমাৰ যিখিনি অভিযুক্তক আমি আইনৰ কাঠগড়ালৈকে ননালৈকে আৰু পৰৱৰ্তী পৰ্যায়তো বাল্য বিবাহৰ ঘটনা পোহৰলৈ অহাৰ লগে লগে আমি তীব্ৰ বা আমি শক্তিশালী ব্যৱস্থা হাতত যি আমাৰ চাইল্ড মেৰিজ বাল্য বিবাহৰ যি প্ৰথা আছিলে তাত যিখিনি একিউজ যিখিনি ইনভল্ভ আছিলে চাইল্ড মেৰিজ কেচেছবিলাকত ৰিচেণ্ট কেছটো তাত একশ্যন লোৱা হৈছে আৰু ইয়াৰ লগতে বিশ্বনাথ পুলিচ ডিষ্ট্ৰিক্টৰ পুলিচ ষ্টেচন সকলোতো আমাৰ চিমিলাৰ একশ্যন আমি লৈছোঁ আমি যোৱাকালি 97 কেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু এতিয়ালৈকে আমি 139 139 মানুহ আমি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছোঁ তাৰ ভিতৰত চতিয়া থানাৰ 23 বিশ্বনাথ চাৰিআলি সদৰ থানাৰ 24 জিঞ্জিয়া থানাৰ 20 বিহালী থানাৰ 30 হেলেমৰ 9 আৰু গহপুৰৰ 33 এইখিনি টোটেল এৰেষ্ট হৈছে আৰু ইয়াৰ ভিতৰত কাজী দুজনো আছে বিয়া পাতি যিসকলে বিয়া পাতি দিছিলে আমাৰ ক্ষেত্ৰ অধ্যয়নত লাভ কৰা তথ্য অনুসৰি বিশৃংখল আৰ্থসামাজিক কাৰণেই বিশ্বনাথত হোৱা বাল্য বিবাহৰ মূল কাৰক জিলাখনত কম বয়সতে শিক্ষাজীৱন আধৰুৱা কৰি প্ৰেমজনিত কাৰণত বিবাহত আবদ্ধ হৈছে গৰিষ্ঠ সংখ্যক তাৰ মাজৰে এয়া কাকু হাজৰিকা স্বামী জেলত বিবাহৰ তাৰিখ সময় মনত নাই মই 2021ত বিয়া পাতিছিলোঁ ফেমিলি নাই মই ভাল পাই আহিছিলোঁ 2021ত আহিছোঁ নিজৰ সুচিত আহিছোঁ যেনিবা মোৰ হাজবেণ্ডৰ মানে ভাল পাই আহিছোঁ পুলিচে ৰাস্তাটো দেখুৱাই দিছে ন এতিয়া হেমন্ত বিশ্ব শৰ্মাই কৈছে যে বোলে এইটো দুবছৰ তিনিবছৰ আগৰ পৰা কৈ থকা হৈছে যে বোলে 18 বছৰ তলৰ ছোৱালী বোলে বিয়া পাতিব নহ'ব সেইটোতো পুলিচে সেইটো যেতিয়া ঘৰৰ মানুহে ছোৱালী ঘৰৰ মানুহে কেছ দি যেতিয়া ছোৱালীজনী কটৰাই লৈ যাব বিচাৰে তেতিয়া দুইজনীকে জেল দিব লাগিছিল বা ইমান কম বয়সতে কিয় আহিবি তই অহাৰ কাৰণে তোৰ ল'ৰাটোৱে আনিছে বা ল'ৰাটোৱে অনাৰ কাৰণে বা তই আহিছ তেনেকৈতো দুইটাকে জেল দিব লাগিছিল বা দুইজনীকে তেতিয়া কিবা এটা কৰি দিব লাগিছিলে এনেকৈ তলে তলে ক'ব নালাগিছিল যে একো নাই গুচি আহিবি সেই আঠবাৰ অহাৰ পিছতো এতিয়াতো মোৰ ছমাহ লেঠা লেঠা লাগিলে গাত এদিনত না মই ঘৰলৈ যাব পাৰিম না কিবা কৰি ভাবিব পাৰিম কাকুৰ এই সিদ্ধান্তৰ পাছতে পিতৃ মাতৃ চাপিছিল আৰক্ষীৰ ওচৰত দুবছৰৰ বাবে কাকু আৰু কৃষ্ণ পৃথক পৃথক হৈ থাকিব বুলি মীমাংসা হ'ল পিছে ইয়াৰ তিনিদিনৰ পিছতে পুনৰ কৃষ্ণৰ কাষলৈ একেবাৰে গুচি আহিল কাকু অহাৰ মানে ছমাহমানৰ ছমাহ নাই হোৱা আৰু তেনেকুৱা 5 মাহমানৰ পিছত তেনেকৈ ঘৰৰ ফালৰ পৰা কেছ দিছে মানে যে কম বয়স হৈ আছে বা বিহালী থানা বিহালী থানাত কেছ দিছিলে তাৰপিছত ঘৰৰ মানুহে লৈ যাব আহোঁতেনে মই ক'লোঁ যে হেৰি মোৰ হাজবেণ্ডক মানে কেছটো চালান দিব কৈছিলে তাৰপৰা মই ক'লোঁ যে মই নাই মই ঘৰলৈ নাযাওঁ ময়ো যাম মোৰ মানে হাজবেণ্ডৰ লগত ময়ো জেলত থাকিম সেই বুলি ক'লোঁ তাৰপৰা কৈছে যে পুলিচে কৈছে তোমালোকক বোলে একেলগে নাৰাখে নহয় তোমাক ৰাখিব বোলে যোৰহাটত তোমাৰ এই হাজবেণ্ডক ৰাখিব বোলে চাৰিআলিত সেই বুলি কৈছে চাৰিআলি তেজপুৰ মানে ক'ৰবাত ৰাখিব আৰু তাৰপৰা মই বোলো হ'ব বোলো যে মই ঘৰলৈ নাযাওঁ মই জেললৈ যাম বোলো দুগলৈ দুয়োজন জেললৈ যাম বোলো সেইবুলি ক'লোঁ তাৰপিছত তেতিয়া পুলিচে কৈছে যে কি জেললৈ গ'লে বোলে তোমালোকৰ বয়সৰলৈকে জেলত থাকিব লাগিব আকৌ মোৰ হাজবেণ্ডক কৈছে বোলে হেৰি এইটো কি কয় তোমাৰ হাজবেণ্ড যদিও বোলে জেললৈ যায় বোলে 7 বছৰ বোলে জেল হ'ব তোমাৰ হাজবেণ্ডৰ তাৰপৰা মোৰ হাজবেণ্ডক কৈছে তোমাৰ বোলে ৱাইফে তোমাক পাহৰি বোলে বেলেগলৈ গুচি যাব কেছটো বোলে ইয়াতে মিলাই দিয়া দুবছৰৰ কাৰণে বোলে তোমালোকে লিখালিখি কৰি দিয়া হেৰি দুবছৰৰ কাৰণে লিখালিখি কৰি দিয়া যে যাতে তোমাকো তোমাৰ ওচৰলৈও যাতে তোমাৰ হাজবেণ্ড বিচাৰি নাযায় বা তুমিও নাহা পলায় তেনেকৈ লিখি দিব দিছে তাৰপৰা আমি মানি লোৱা নাছিলোঁ দুবছৰ কাৰণে আঁতৰি থাকিব নোৱাৰোঁ লাগিলে দুয়োজন জেলতে থাকিম কিন্তু আঁতৰি থাকিব নোৱাৰোঁ বুলি কৈছিলোঁ তাৰপৰা পুলিচে কৈ তাৰপৰা এক্সট্ৰাকৈ মানে পাৰ্চনেলি কৈছে সি মাতি লৈ কৈছে যে কি হেৰি এসপ্তাহৰ ভিতৰত বোলে পলাই আহিবা বোলে একো নাই নহয় তোমালোকৰ ঘৰৰ মানুহে বোলে নেক্সটত বোলে যদি বোলে কিবা হেৰি যদি কিবা হেৰি কৰিবলৈ আহে তেতিয়া বোলে আমি কেছটো নলওঁ বোলে কাৰণ একেটা কেছতে আমিতো বোলে লাগি নাথাকোঁ ন বোলে এসপ্তাহৰ ভিতৰত বোলে পলাই আহিলে একো নাই সেইবুলি ক'লে সেইবুলি কওঁতে মান্তি হ'লোঁ হয় ছাৰ
তাৰপিছত হেৰি যদি এসপ্তাহৰ ভিতৰত পলাই আহিলে আপোনালোকে যদি একো নকৰে তেন্তে হ'ব তাৰপৰা কৈছোঁ ঘৰৰ মানুহেতো আমাক শাসন কৰিব ন বোলো মোক শাসন কৰিব মই কেনেকৈ পলাই আহিম বোলো তাৰপৰা কৈছে কি বোলে হেৰি বোলে কিমান দিন বোলে হেৰি চকু দিব বোলে নোৱাৰে ন বোলে চব টাইমত বোলে চকু দিবলৈ বোলে ছোৱালী মানুহ এজনীক বোলে তাৰপিছত সেই বুলি ক'লে হ'ব বুলি কৈ ঘৰলৈ মই মোৰ মাহঁতে লৈ গ'ল তাৰপৰা গ'লোঁ তাৰপৰা তিনিদিনৰ পিছত মই পলাব পাৰিলোঁ মানে পলাই গুচি আহিলোঁ মোৰ হাজবেণ্ডলৈ মই ফোন কৰিলোঁ আহ বুলি তাৰপৰা তেওঁ গ'ল যেনিবা পলাই দুজন গুচি আহিলোঁ তাৰপিছত অহাৰ পিছত দলে ছাৰলৈ ফোন কৰিছোঁ বিহালী যে দলে ছাৰ ৰচি তাৰ তেওঁলৈ ফোন কৰিছোঁ তাৰপৰা ফোন কৰি কৈছোঁ যে ছাৰ মই পলাই আহিলোঁ বোলো ইফালে বাল্য বিবাহ কৰা ল'ৰা ছোৱালীৰ পৰা 2000 টকাকৈ জৰিমনা লৈ হ'লেও সন্তানক জেলৰ পৰা ওলাই দিবলৈ মুখ্যমন্ত্ৰীলৈ অনুৰোধ কৃষ্ণৰ মাতৃৰ আমাৰ ইমান টেটুকুলৈকে ধাৰে লাগিলে বিয়া পতা ইমান দিন হোৱাৰ পিছত এতিয়া বিচাৰি গৈছে যদি ধাৰ লাগিছে বিয়া পতা মানুহৰ পৰা 2000 2000 কিয় নুঠালে মোৰ ল'ৰা ছোৱালীক যে মা ভাত খুৱাই লৈ পেলাইনি বিচনাত ল'ৰা ছোৱালী মা ভাত খুৱাই লৈ খুৱাই থওঁ আমি ভাতৰ মাহ খাই ল'ৰা ছোৱালী ডাঙৰ কৰা পোৱালি কপাহত তলত থকা পোৱালি নহয় দুখে কষ্টত থকা পোৱালি তেনেকুৱা ল'ৰা ছোৱালী এটা এনেকৈ শাস্তি দিছে আমি দুখ পাইছোঁ এতিয়া মই যাতে অনুৰোধ কৰিছোঁ মোৰ এতিয়া ধন টকা পইচা হাতত একো নাই অফচিজন সদায় দিন হাজিৰা কৰি খোৱা মানুহ দেউতাক চিধা বেঙা অঁকৰা বেঙা কাণে নুশুনে সেইটো পৰা এতিয়া মই ল'ৰাটো কি প্ৰকাৰে আনি মোক চৰকাৰে কি বিভিন্ন ধাৰণা কৰি মোক ল'ৰাটো মোক হাতত গতাই দিয়ে মই সেইটোকে অনুৰোধ কৰিছোঁ আৰু বোৱাৰীজনী ছমাহ মোৰতো নিউ পায় আজি ঘৰতে সন্তান ভাল হ'লে ভালেই আজি যদি কিবা এটা হয় তেতিয়া মই ক'লৈ নিম মোৰ হাতত পইচা পাতি নহ'লে ঘৰৰ মতা মানুহ এজন মুখীয়াল এজন ভাল নহ'লে মই ক'লৈ নিম মই সেইটো পৰা মই ল'ৰাটো পোৱাটোহে হেৰি কৰিছোঁ বিচাৰিছোঁ প্ৰতিদিনে বাল্য বিবাহৰ গোচৰৰ অধীনত গ্ৰেপ্তাৰ হোৱা লোকৰ সংখ্যা সলনি হৈছে বাল্য বিবাহৰ গোচৰত ৰাজ্যজুৰি গ্ৰেপ্তাৰ হৈছে 2666 গৰাকী লোক কিন্তু প্ৰণয়ন হোৱা আইন এখন বাৰম্বাৰ ভৰিৰে মোহাৰি থকাৰ পিছতো আমাৰ আইন ৰক্ষকে কি কৰি আছিল ভুল কেৱল অনিতা বা কাকুহঁতৰেই হোৱা নাছিল ভুল আপোনাৰো আছিল মোৰো আছিল তাতোকৈ ডাঙৰ ভুল কৰি আছিল আমাৰ আইনৰ ৰক্ষক চৰকাৰ প্ৰশাসনে আইন ৰক্ষা কৰিব নোৱাৰাসকলে প্ৰথমে সেই ভুল স্বীকাৰ কৰি লওক আৰু ভৱিষ্যতে যাতে আইন উলংঘন নহয় তাৰ ওপৰত জোৰ দিয়ক তাৰ উপায় উলিয়াওক হিতাধিকাৰী সৃষ্টিৰ বিপৰীতে কৰ্মঠ কৰি তোলক অন্যথা আপোনালোকে কৰি যোৱা ভুলৰ বাবে হোৱা ঘটনা খুচৰিবলৈ গ'লে সামাজিক উশৃংখলতাৰহে সৃষ্টি হ'ব বাল্য বিবাহ ৰোধৰ বাবে ইয়াৰ বাবে সজাগতা সৃষ্টি কৰিবলৈ আইন অনুসৰি চৰকাৰে বাল্য বিবাহ প্ৰতিৰোধ বিষয়া নিয়োজিত কৰিব লাগে ইমান দিনে সেয়া কৰা হ'লনে নহ'ল তাৰ বাবেও অনিতা কাকুহঁতেই দায়ীনে সিহঁতৰ মাক বাপেক হালেই দায়ীনে সন্তান সম্ভৱা পত্নীক ঘৰত ৰাখি কাৰাবাস খাটি থকা সিহঁতেই দায়ীনে আমাৰ মনত আছে 2019-20 বৰ্ষৰ ৰাজ্যিক বাজেটত আৰ্থিক দুৰ্দশাগ্ৰস্ত পৰিয়ালৰ কন্যাক বিবাহৰ সময়ত চৰকাৰে এতোলাকৈ সোণ দিয়াৰ কথা ঘোষণা কৰিছিল আঁচনিত উল্লেখ কৰা হ'ল দৰা কইনাৰ বিবাহৰ বয়স ক্ৰমে 21 আৰু 18 বছৰ তলৰ হ'ব নোৱাৰিব তাক নিশ্চিত কৰিবলৈ প্ৰয়োজন সাপেক্ষে জন্মৰ প্ৰমাণপত্ৰ আৰু স্বাস্থ্য পৰীক্ষা কৰোৱাও হ'ব বুলি কোৱা হ'ল কিন্তু আইন ভংগকাৰী বিবাহৰ বিৰুদ্ধে পদক্ষেপৰ কথা কোৱা নহ'ল এইবোৰ আছিল সুযোগ আৰু অপৰাধৰ সুৰুঙা তেন্তে ইয়াৰ বাবেও কাকো অনিতাহঁতে জগৰীয়া নেকি কিয়ই বা চৰকাৰ বা প্ৰশাসনযন্ত্ৰ ইয়াৰ বাবে জবাবদিহি নহ'ব এতিয়া ৰাজনৈতিক সমাধান নহয় আৰ্থ সামাজিক সমাধান লাগে এই কালিকা লগা অপৰাধৰ বাল্য বিবাহ বাল্যবিবাহজনিত গোচৰবোৰত 200 লোকক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে আৰু ইয়াৰ ভিতৰত সৰ্বাধিক হৈছে বিশ্বনাথত আৰু আজি আমি ইষ্টমজ অসমেই বিশ্বনাথত আহি উপস্থিত হৈছোঁ আমি বহুকেইটা পৰিয়ালৰ লগত কথা পাতিলোঁ তেওঁলোকে জনালে বৰ্তমান তেওঁলোকৰ পৰিস্থিতি কি স্বামীক গ্ৰেপ্তাৰ কৰাৰ পাছত চৰকাৰে হয়তো বুজিব এতিয়া বা তেওঁলোকে শিথিলতা আৰম্ভ কৰিব আমাৰ এই নিউজটো বা ৰিপৰ্টটো চাই চৰকাৰে যিমানখিনি পাৰে তেওঁলোকৰ ওপৰত কথাও ভাবক এয়া এক আইন উলংঘা কৰা কাম হয় সেয়া আমি মানো কিন্তু কম বয়সতে প্ৰেমজনিত কাৰণত তেওঁলোকে কৰা ভুলৰ বাবে ইমান ডাঙৰ শাস্তি দিব নালাগে বুলি তেওঁলোকেই আমাক কৈছে তেওঁলোকৰ অনুৰোধ চৰকাৰে আমাৰ বাবে কিবা এটা কৰক ৰাজকীয় চহৰীয়া আৰু নিতুঞ্জয় বৰাৰ ইষ্টমজৰ তৰফৰ পৰা গ্ৰাউণ্ড জিৰ' ৰিপৰ্টিং